দুলিয়াজানত ৰবট ওলাইছে আৰু ৰবট চাবলৈ বহুত ল'ৰা ছোৱালী ভিৰ কৰিছে। মোৰ পিছফালে দেখিছে এয়া যথেষ্ট সংখ্যক ল'ৰা ছোৱালী গোটেইখিনিয়ে ৰবট চাবলৈ ৰৈ আছে। আৰু ৰবট আছে নেকি তোমালোকে? ক'ত আছে ৰবট? ৰবটৰ সৈতে খেলা নেকি তোমালোকে? ৰবটে কামুৰি নিদিয়ে? নেকামোৰে? একো নকৰে ৰবটলৈ? ভয় নালাগে? নেম ইজ অনুৰা গগৈ। মাই নেম ইজ মহৰ্ষি দেৱ চৌধুৰী। মাই নেম ইজ আয়ুষ দত্ত। মাই নেম ইজ অনবিতা বৰুৱা। মাই নেম ইজ প্ৰণৱী ডেকা। মাই নেম ইজ জ্যোতিষ্ণা শইকীয়া। মাই নেম ইজ ঋতুস্মিন কলিতা। মাই নেম ইজ থপ্তমৰাজ সিং। মাই নেম ইজ স্নেহাৰজ্যোতি মেধি। কিম অং সিং পো। মাই নেম ইজ জ্যোতিকল্প তামলি। মাই নেম ইজ মনশ্ৰীমান বৰুৱা। মাই নেম ইজ চাওটেনা মল্লাই। মাই নেম ইজ ঋষিক শইকীয়া। মাই নেম ইজ অৰ্জিত আৰিয়া। মাই নেম ইজ আৰাধ্য আৰিয়া। মাই নেম ইজ প্ৰণয় প্ৰসিদ্ধ গগৈ। মাই নেম ইজ সঞ্জয় সোণোৱাল। মাই নেম ইজ আদিদেৱ দিহিঙীয়া। মাই নেম ইজ ঈশানা অগষ্টিয়া। মাই নেম ইজ ঝৰ্ণা বৰা। মাই নেম ইজ নীলপল নীলপল গোহাঁই। টেবুল টেনিছ শিকিবলৈ অহা প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীকে প্ৰথমে শাৰীৰিক ব্যায়াম কৰোৱা হয়। প্ৰায় 10-15 মিনিটমান পৰ্যন্ত তেওঁলোকক শাৰীৰিক ব্যায়াম কৰোৱায়। বিভিন্ন ধৰণৰ শাৰীৰিক ব্যায়াম কৰোৱা হয়, দৌৰা, জঁপিওৱা, মুঠতে বডিৰ যিটো ফ্লেক্সিবিলিটি আনিবলগীয়া থাকে সেইটো খেলৰ আগতে খুব চেষ্টা কৰে প্ৰশিক্ষকসকলে। আৰু ফ্লেক্সিবল যদি নহয় তেতিয়াহ'লে হয় কোনো খেলতে খেলিব নোৱাৰিব। গতিকে বাদ পৰি নাযায় টেবুল টেনিছো। টেবুল টেনিছটোৰ সেই একেই বডি ফ্লেক্সিবিলিটি, বডি মুভমেণ্ট খুব দৰকাৰ। আৰু বডি মুভমেণ্টৰ বাবে দৌৰিবলৈ জঁপিয়াবলৈ দিয়া হয়, বডি বিভিন্ন ধৰণৰ এক্সাৰচাইজ তেওঁলোকক শিকোৱা হয়। আৰু এই এক্সাৰচাইজখিনি ল'ৰা ছোৱালীখিনিও খুব আনন্দৰে কৰা দেখিবলৈ পোৱা যায়। আচলতে শাৰীৰিক জঠৰতা ভাঙিবলৈ ফিজিকেল এক্সাৰচাইজৰ গত্যন্তই নাই। গতিকে বয়স লাগিলে যিয়েই নহওক ফিজিকেল এক্সাৰচাইজ কৰাটো খুবেই প্ৰয়োজন। আৰু ভাল কথা যে সৰুৰে পৰা ইহঁতক এই ফিজিকেল এক্সাৰচাইজবোৰ শিকোৱা হৈছে আৰু বিভিন্ন ধৰণৰ এক্সাৰচাইজ শিকাই তেওঁলোকক। আৰু যিগৰাকী আচলতে শিকাই আছে বা যিগৰাকীয়ে নেতৃত্ব লৈ আছে তেওঁ এগৰাকী কণমানি ছাত্ৰী। এয়া দেখিছে কণমানি ছাত্ৰীগৰাকীয়ে নেতৃত্ব লৈছে, বিভিন্ন ধৰণৰ এক্সাৰচাইজ লগৰসকলৰ সৈতে কৰিছে। আৰু এয়া যোৱা আৰম্ভণিতে কৰোৱা হয় আৰু যোৱাৰ পাছতো কৰা হয়। আৰু ইয়াৰ পাছত পৰ্যায়টো হৈছে খালী বেটখন লৈ পেলাই, টেবুল টেনিছৰ খালী বেটখন লৈ পেলাই বডি মুভমেণ্ট কৰোৱা হয়। ইয়াত কোনো বল নাই, দেখিছে আপোনালোকে বল কোনো নাই। প্ৰতিখন বৰ্ডতে তেনেকৈ বল নোহোৱাকৈ বডি মুভমেণ্টটো আনিবলৈ প্ৰথমে যৎপৰণস্থি চেষ্টা কৰে প্ৰশিক্ষকসকলে। এয়া এগৰাকী প্ৰশিক্ষকে ছোৱালীজনী হাতত ৰেকেট ধৰি লৈ কেনেকৈ কৰিব লাগে তাকে দেখুৱাই আছে। এইদৰে বিভিন্ন ধৰণৰ বডি মুভমেণ্ট প্ৰথমে কৰোৱা হয়, তাৰ পাছতহে আহে খেল। আৰু এই খেল অকল এনেকৈ যে নিজে খেলিব তেনেকুৱা নহয়, ৰবটৰ সৈতে তেওঁলোকক খেলোৱা হয়। গতিকে ৰবটটোনো কি আমি আপোনালোকক ইয়াৰ পিছতেই দেখুৱাম। আজি মই কথাবোৰ কৈ থাকোঁতে এবাৰ বেট কৈছোঁ, এবাৰ ৰেকেট কৈছোঁ, যিয়ে কৈছোঁ আৰু কিবা এটা কৈছোঁ, কিন্তু খুব এটা ভাল লাগিছে। সেইকাৰণে আহি ইয়াত বনায়ো ভিডিঅ'টো বনায়ো খুব ভাল লাগিছে, হয়তো আপোনালোকেও এই ভিডিঅ'টো ভাল পাব। এতিয়া আৰম্ভ হ'ব বহু প্ৰত্যাশিত ৰবটৰ সৈতে খেল। আৰু এই খেল খেলিবলৈ ছাত্ৰ ছাত্ৰীসকল ইচ্ছুক হৈ থকা দেখিবলৈ পাইছেই। এয়া চাওক, এইটো ৰবট কণ্ট্ৰল কৰি আছে আৰু এইটোৱে হৈছে ৰবটটো, যিটো ৰবটে বল মুখেৰে এনেকৈ দলিয়াই থকা দেখিবলৈ পাইছে। ইয়াৰ এটা নিৰ্দিষ্ট লিমিট স্পীড থাকে, আপোনালোকে যাৰ যেনেকুৱা প্ৰয়োজন তেনেকৈ খেলিব পাৰে। সৰু বিশেষকৈ কণমানি ছাত্ৰ ছাত্ৰীসকলে, সৰু সৰু ছাত্ৰ ছাত্ৰীসকলে খেলিব নোৱাৰে। গতিকে এই ৰবটটো হাতেৰেও তেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি আৰু এইটো অট'মেটিকো হৈ থাকে। এইদৰেই ৰবটৰ সৈতে খেলোৱা হয় ছাত্ৰ ছাত্ৰীসকলক, খুব এটা আনন্দৰে খেলে ছাত্ৰ ছাত্ৰীসকলে। আৰু এনেদৰে অনুশীলন কৰিলে ছাত্ৰ ছাত্ৰীসকলে কম্পনেণ্ট এজন নালাগে, কাৰণ ৰবটৰ সৈতে 100টা 200টা যিমান বল তাত থাকে সেই বলকেইটা দলিয়াই থাকিব আৰু তেওঁ নিজৰ বডি মুভমেণ্টটো ঠিক হৈ থাকিব, যেন অপনেণ্ট এগৰাকীৰ লগতহে তেওঁ খেলি আছে। এইদৰে বলবোৰ ভৰাই দিয়া হয় ৰবটটোত আৰু বলখিনি সোমাই ভিতৰত সোমাই গৈ লাহে লাহে এটাৰ পিছত এটা বল দলিয়াই থাকে। প্ৰায় প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীকে 2 বা 3 মিনিট এনেদৰে ৰবটৰ সৈতে প্ৰেক্টিছ কৰিবলৈ দিয়া হয় আৰু তাৰপাছত নিজৰ মাজত খেলিবলৈ দিয়া হয়। ৰবটৰ সৈতে প্ৰেক্টিছ
দেখিছে আপোনালোকে, এয়া চাওক ৰবটৰ সৈতে কণমানিসকলে প্ৰেক্টিচ কৰিছে। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ দ্ৰুত অগ্ৰগতিৰ লগে লগে ক্ৰীড়া ক্ষেত্ৰতো পৰিছে খুব এটা সুন্দৰ প্ৰভাৱ। ছাত্ৰ ছাত্ৰীসকলে আজিৰ তাৰিখত ৰবটৰ সৈতে খেলিব পৰা হয়, কাৰণ ৰবটটোৰ জৰিয়তে তেওঁলোকে এগৰাকী অপনেণ্টৰ নিচিনাকৈ খুব ধুনীয়াকৈ খেলবোৰ খেলিব পাৰে। আৰু এই কৌশলবোৰ আয়ত্ব কৰিবলৈ যিগৰাকী প্ৰশিক্ষক থাকে তেওঁ যথেষ্ট তৎপৰ আছিল চেষ্টা কৰা আমি দেখিবলৈ পাওঁ। আচলতে ৰবটৰ সৈতে প্ৰেক্টিচ কৰাৰ মজাই সুকীয়া। ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন কৌশল তেওঁলোকে আয়ত্ব কৰে আৰু যিগৰাকী প্ৰশিক্ষক থাকে তেওঁ বিভিন্ন সময়ত বিভিন্ন কৌশলসমূহ ধুনীয়াকৈ ছাত্ৰ ছাত্ৰীসকলক শিকাই দিয়া আমি দেখিবলৈ পাওঁ। আৰু ইয়াতো এই একেই পৰিৱেশ আমি দেখিলোঁ, খুব এটা সুন্দৰ পৰিৱেশ দুলীয়াজান ইনড'ৰ ষ্টেডিয়ামত ৰবটৰ সৈতে ছাত্ৰ ছাত্ৰীসকলে টেবুল টেনিছৰ প্ৰেক্টিচ কৰি থকা দেখি সঁচাই খুব ভাল লাগিল। এটা বেক হেণ্ড এটা পইণ্ট তাতেই তাতে আহিব। ষ্টাৰ্ট শ্ল' শ্ল' পিছলৈ যা, পিছলৈ পিছলৈ পিছলৈ, আগত আগত। পিছলৈ যোৱা, অলপ পিছলৈ যোৱা, চন নাহিবা, আগত হাতটো আগত, হাতটো আগত, হাত আগলে লাহে লাহে। লাহে লাহে, অঁ গুড, আৰামছে। এইটো কি ল'ৰা ছোৱালীৰ কাৰণে কি কম বেছি কৰি থাকিবলগীয়া হয় নেকি? এইটো ল'ৰা ছোৱালীৰ কাৰণে আচলতে নতুন নতুন বিগিনাৰ্ছৰ কাৰণে হাত ঠিক কৰিবৰ কাৰণে আচলতে ইউজ কৰা হয়। আৰু এডভান্সৰ কাৰণে তাহাঁতৰ একশ্যনবিলাক যদি পাৰফেকশ্যন আনিবৰ কাৰণে আচলতে এইটো কম বেছি কৰিব পাৰি ন, কম স্পীড কম বেছি নিজে কৰিব পাৰি। সেইটো যদি সৰু ল'ৰা ছোৱালীক হ'লে আমি কম কৰাই দিওঁ, তেনেহ'লে স্পীডটো তেতিয়া তাহাঁত দিব পাৰে, ডাঙৰ হ'লে আমি স্পীডটো বঢ়াই দিওঁ আৰু। এতিয়া তাই এতিয়া ধৰি মাৰিব পাৰিছে এতিয়া লাহেকৈ, এতিয়া তাই স্পীড হ'লে এতিয়া মাৰিব নোৱাৰে, এতিয়া তাই মাৰিব নোৱাৰে, এতিয়া এতিয়া শ্ল' যদি কৰাই দিওঁ তাই তেতিয়া মাৰিব পাৰিব। এই গুড, শ্ল' আগত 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 দিয়া, আগত মিডিলত। কিমান দেৰি খেল খেলোৱা হয় সিহঁতক? এইটো মিনিমাম আমি 1 মিনিটকৈ দিওঁ। আচ্ছা, ডাঙৰকেইটাক অকণ বেছিকৈ দিওঁ আৰু, এতিয়া 1 মিনিটকৈ দিওঁ আৰু। সৰু ল'ৰা ছোৱালী ইমান মাৰিব নোৱাৰিবতো, সেইকাৰণে 1 মিনিটকৈ দিওঁ। ডাঙৰ ল'ৰা ছোৱালীবিলাক 2 মিনিটকৈ দিওঁ সিহঁতক। অঁ আচ্ছা, তই পিছে যাওঁ অতানা, তই 1 মিনিট ঠিকছে, আগে ফ'কাছ কৰোঁ, হাত ওপৰত থেলো। মই এষ্টাব্লিছ হৈছে 2003ৰ পৰা। আচ্ছা, ইয়াৰ একাডেমি হিচাপে এইটো অল ইণ্ডিয়াৰ সহযোগত আছে ন? এইটো হয় হয়, কৰিবলৈ আপোনাৰ যিবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ যিবিলাক আছে ইয়াত একাডেমিৰ কাৰণে যিবিলাক আমাৰ এক্সট্ৰাকৈ বনাই দিছে, এইটো হলটো আগতে আমি ষ্টেডিয়ামৰ নেহৰু এইটো আপোনাৰ বেডমিণ্টনৰ কিনাৰে কিনাৰে আছিলোঁ আচলতে, তেতিয়া ইয়াত আকৌ হল বনাই দিছে। এটা এটা একাডেমি আছে, একাডেমি নিজামৰ এটা বোৰ্ড এটা আছে, আছে আছে, সৰু সৰু ল'ৰা ছোৱালীও আছে আপোনাৰ, ক্লাছ নাৰ্চাৰী ল'ৰা ছোৱালীও আহে, নাৰ্চাৰী ল'ৰা ছোৱালী ক্লাছ 1 এনেকৈ আহে। ইয়াত কেতিয়াবা কেতিয়ালৈকে ক্লাছবোৰ হয়? আবেলি 3:45 ষ্টাৰ্ট হয়, মানে 3:45 ষ্টাৰ্ট হয়, 7:30-8 হয়। ইয়াত ডাঙৰ ল'ৰা ছোৱালীও আহে নেকি, ডাঙৰ প্লেয়াৰো আহে নেকি? ডাঙৰ প্লেয়াৰ, আগৰ পুৰণা প্লেয়াৰবিলাক আহে, এক্স প্লেয়াৰবিলাক আহে খেলিবলৈ, তাহাঁতৰ লগতো খেলা হয় ল'ৰা ছোৱালীবিলাকৰ। আচ্ছা, ইয়াত এতিয়া আমাৰ ইয়াৰ ল'ৰা ছোৱালী পাৰ্টিচিপেট ক'ত কৰিছে নে বাহিৰত? কৰিছে কৰিছে, আগৰ ৰেংকিংবিলাক কৰে কণ্টিনিউ, নেশ্যনেলছ প্লেয়াৰো আছে আমাৰ ইয়াত। আচ্ছা, নেশ্যনেলছ প্লেয়াৰ আছে আৰু আগৰ যিবিলাক আছিলে তাহাঁতি এতিয়া বৰ্তমান গুৱাহাটীত কোচিং কৰাই আছে। ইয়াত আৰু লগত সঞ্জয়ৰ লগত আৰু কোন কোন আছে এতিয়া? আমাৰ সহযোগী আমাৰ আৰু আছে বিজিত চক্ৰৱৰ্তী বুলি, তেওঁ আৰু এজন কোচ আছে, তেওঁ
মোৰ লগতে আমি দুজনে আছে শিকাই আছোঁ আৰু আগতে কৌশিকো আছিলে ন আগতে কৌশিক ফুকন বুলি আছিলে তেওঁ তেওঁ নেশ্যনেলছ প্লেয়াৰ খেলি আছে বৰ্তমান আৰু তেওঁ এতিয়া পষ্টেলত জব কৰি আছে কিন্তু ডিব্ৰুগড় ট্ৰান্সফাৰ হোৱাৰ কাৰণে তেওঁ তাতে কৰাই আছে এতিয়া আচ্ছা এই ৰবটটো নিজে অনা হৈছে নেকি এইটো ইয়াত আমাৰ ৰবটটো আমাৰ এছ'চিয়েশ্যনে দিয়া হৈছে আসাম টেবুল টেনিছ এছ'চিয়েশ্যনৰ পৰা তাহাঁতৰ পৰা আমি হেল্প বিচাৰিছিলোঁ তেতিয়া ৰান্ধি দিয়া হৈছে তাৰ পৰা এইটো মানে আসাম টেবুল টেনিছ এছ'চিয়েশ্যন ফুল্লি মানে এফিলিয়েটেড ন এইটো হয় এফিলিয়েটেড বাইদেউ আপোনাৰ নামটো মোৰ নামটো পৰিণীতা তামুলী এতিয়া গগৈ হ'লো এতিয়া আপুনিও মানে ইয়াত প্ৰেক্টিচ কৰে ন মাজে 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 কৰোঁ ল'ৰাটোক দিছোঁ ইয়াতে নিজেও মাজে মাজে কৰোঁ আৰু মানে মনটো ভাল লাগিব লাগে কৰোঁ আৰু এটা সময়তো আপুনিও খেলিছিলে টেবুল টেনিছ হয় মই নেশ্যনেলছ খেলিছোঁ বাইদেউ ইনড'ৰ ষ্টেডিয়ামলৈ আহি পেলাই কেনেকুৱা লাগে বাৰু খুবেই ভাল লাগে কাৰণ আমি খেলাৰ প্ৰতি বহুত আগ্ৰহী খেলি থাকিলে মনটো ভাল লাগে এতিয়া যিহেতু আমাৰ 40+ হৈ গৈছে আৰু এতিয়া মানে উৎসাহে খেলিবলৈ আহিলে নিজৰ স্বাস্থ্যটোও ভালে থাকে আৰু ল'ৰা ছোৱালীখিনিক দেখি খেলি ভালো খেলি থকা দেখিলে ভাল লাগে আৰু তাহাঁতি যদি আমাকো দেখি তেনেকৈ আগবাঢ়ি যায় আমি আৰু ভাল পাম মানে এটা সময়তো মই জনাত আপুনিও টেনিছ খেলিছিলে হয় হয় মই ডিষ্ট্ৰিক্টলৈকে খেলিলোঁ মই খালি ষ্টেট টীমত খেলা নাছিলোঁ কিন্তু ভালেমান বছৰে খেলিলোঁ 5 years খেলিলোঁ তাৰপাছত পঢ়াৰ ক্ষেত্ৰত ওলাই যাবলৈ হোৱাৰ কাৰণে মই টেবুল টেনিছটো তাৰপিছতে আৰু কণ্টিনিউ কৰিব নোৱাৰিলোঁ কাৰণ আপোনালোকে এনেকৈ ইনড'ৰ ষ্টেডিয়ামলৈ প্ৰায় আহে নেকি প্ৰায় মানে সদায় আহোঁ আৰু মানে ইয়ালৈ আহি বহুতেই ভাল লাগে তেওঁলোকে সৰু ল'ৰা ছোৱালীখিনি খেলে মই আগতেও নিজে নেশ্যনেল খেলিছিলোঁ আৰু তাহাঁতকো খেলাওঁ অলপ শিকাই দিওঁ ভাল লাগে ইয়াতে আৰু ল'ৰা ছোৱালী আহিলে আৰু বেছি ভাল হ'ব আমাৰ দুলিয়াজানত মানে আৰু প্ৰগ্ৰেছ পাৰফৰ্মেঞ্চ আৰু ভাল হ'ব নতুন ল'ৰা ছোৱালীখিনিক আপুনি কিবা মেছেজ এজ এ প্লেয়াৰ কিবা মেছেজ দিব বিচাৰিব নেকি অঁ নতুনখিনি এতিয়া যোনখিনি খেলি আছে তো তেওঁলোকে বহুতে মানে ফিটনেছটোৰ ওপৰতো বহুত কৰি আছে মানে কাম আৰু তেওঁলোকে এতিয়া যদি ৰেগুলাৰ প্ৰেক্টিচ কৰি থাকে আৰু বহুত প্ৰগ্ৰেছ হ'ব আৰু সেয়াই নেহৰু ষ্টেডিয়ামৰ প্ৰতিদিনৰ বিয়লিৰ পৰিৱেশ খুব এটা ধুনীয়া পৰিৱেশ এটা হয়তো আপোনালোকে এই ভিডিঅ'টো চাই ল'ৰা ছোৱালীখিনিৰ উৎসাহটো দেখিবলৈ পালে যদি পাৰে এবাৰ ভূমিকি মাৰিবচোন দুলিয়াজানৰ নেহৰু মৈদানৰ ইনড'ৰ ষ্টেডিয়ামত পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম তেতিয়ালৈকে বাই বাই